নিলম্বিত এডিসি সুকন্যা বৰা এগৰাকী সুকন্যা বৰাই কেনেধৰণে কৰোণাৰে ধন চুমাইছিল সেয়া আপোনালোকে জানে কিমান পৰ্বতসমূহ সম্পত্তি গঢ়িছিল সেয়াও আপোনালোকে জানে কিন্তু কি কৌশল ৰচনা কৰি এইবোৰ সম্পত্তি গঢ়িবলৈ সক্ষম হৈছিল জানেনে নিজৰ পিতৃৰ নামত প্ৰথমে সম্পত্তি ক্ৰয় কৰে আৰু সেই সম্পত্তি পাছত পিতৃৰ পৰা উপহাৰ হিচাপে পোৱা দেখুৱায় যাতে কোনো ধৰণৰ আইনী মেৰপেচত সোমাবলগীয়া নহয় তাৰ বাবে এইখিনি কৌশল ৰচনা কৰি লৈছিলে এগৰাকী সুকন্যা বৰাই কিন্তু সুকন্যা বৰাৰ এটাৰ পাছত আন এটা অগঠিত আখ্যান এতিয়া পোহৰলৈ আহিবলৈ ধৰিছে এইগৰাকী এ ডি চি সুকন্যা বৰাই ক'ত কিমান সম্পত্তি গঢ়িছিল এটা এটাকৈ সকলো এতিয়া পোহৰলৈ আহিছে এতিয়া গৃহ বিভাগৰ অনুমোদন পালেই গ্ৰেপ্তাৰ হ'ব এগৰাকী নিলম্বিত এ ডি চি সুকন্যা বৰা চাকৰিৰ পৰাও শীঘ্ৰেই বৰ্খাস্ত হ'ব সুকন্যা বৰা উল্লেখযোগ্য যে বৃহস্পতিবাৰে চি এম ভিজিলেন্সৰ কাৰ্যালয়ত দিনযোৰা জেৰাৰ সন্মুখীন হৈছিল এগৰাকী সুকন্যা চি এম ভিজিলেন্সৰ তদন্তত কোনো ধৰণৰ সহযোগিতা কৰা নাছিল এইগৰাকী চতুৰ বিষয়াই কিন্তু জেৰাত তদন্তকাৰী বিষয়াৰ ধমকিত কান্দি কান্দি বহু কথাই ক'লে তদন্তকাৰী বিষয়াক ধমক নিদিবলৈও অনুৰোধ কৰিলে সুকন্যাই ইতিমধ্যে সুকন্যাৰ বিৰুদ্ধে চলি আছে দুটাকৈ বিভাগীয় তদন্ত সুকন্যাই প্ৰথমে সম্পত্তি ক্ৰয় কৰে পিতৃৰ নামত আৰু পৰৱৰ্তী সময়ত সেই সম্পত্তি দেউতাকৰ পৰা উপহাৰ হিচাপে নিজৰ নামত কৰি লোৱাৰ বিস্ফোৰক তথ্যও এই সোধপোছতেই পোহৰলৈ আহিছে সুকন্যাৰ দুটাকৈ বেংক একাউণ্টত জমা আছে এক কোটিতকৈ অধিক ধন কিন্তু এতিয়াও তথ্য আহিবলৈ বাকী আছে পঞ্জাৱ নেশ্যনেল বেংকৰ পৰা আনকি সুকন্যাৰ চাকৰি সময়ৰ যাতায়াতৰ কিছু তথ্য বিচাৰি শনিবাৰে জিলা আয়ুক্তৰ কাৰ্যালয়লৈ গৈছে চি এম ভিজিলেন্সৰ এটা দল বৰ্তমান গুৱাহাটী এৰি কোনো ঠাইলৈ যাব নোৱাৰিব এইগৰাকী সুকন্যা বৰা কেৱল সুকন্যা বৰাই নহয় আন এগৰাকী অভিযন্তা লোক নিৰ্মাণ বিভাগৰ অৱসৰপ্ৰাপ্ত অভিযন্তা ছামেদ আলীৰো এতিয়া অকথিত আখ্যান পোহৰলৈ আহিছে এইগৰাকী ছামেদ আলীও দুৰ্নীতিৰে কেনেধৰণে টকাৰ সম্পত্তি পাহাৰ গঢ়িছিল সেয়া এটা এটাকৈ পোহৰলৈ আহিবলৈ ধৰিছে ছামেদ আলীৰ দক্ষিণ খৰণীয়াত আছে সুবিশাল অট্টালিকা অট্টালিকাৰ গাতে লাগি আছে এটা এপাৰ্টমেণ্ট এপাৰ্টমেণ্টত ছামেদ আলীৰ আছে চাৰিটা অত্যাধুনিক ফ্লেট জোনালীত আছে অন্য এটা ফ্লেট সৰু মটৰীয়াত আছে এটা তিনিমহলীয়া প্ৰসাদ মহানগৰীৰ সাউকুচিতো আছে মাটি সম্পত্তি বৰাক ভেলীতো ছামেদ আলীৰ সম্পত্তি থকাৰ তথ্য পোহৰলৈ আহিছে ইতিমধ্যে ছামেদৰ ঘৰৰ পৰা উদ্ধাৰ কৰিছে 31খন বিভিন্ন বেংকৰ পাছবুক এই মুহূৰ্তলৈ ছামেদ আলীয়ে জনোৱা নাই বেংকৰ লকাৰৰ তথ্য লকাৰত বহু পৰিমাণৰ নগদ ধন জমা থকাৰ সন্দেহ কৰিছে চি এম ভিজিলেন্সে আনকি পানীৰ টেংকী চিলিঙতো ধন বিচাৰি অভিযান চলালে চি এম ভিজিলেন্সে আজি আন ব্যক্তিৰ নামত ছামেদ আলীয়ে ক্ৰয় কৰি ৰখা কেইবাখনো বিলাসী বাহনৰ তথ্যও পোহৰলৈ আহিল আজি ছামেদৰ পাছপৰ্টত বহুকেইখন বিদেশ ভ্ৰমণৰ তথ্য পাইছে ভিজিলেন্সৰ তদন্তত কোনো সহযোগিতা কৰা নাই ছামেদ আলীয়ে যিসমূহ জিলাত কাৰ্যনিৰ্বাহ কৰিছিল সেইসমূহ জিলাৰ সংশ্লিষ্ট কৰ্তৃপক্ষলৈ চি এম ভিজিলেন্সে ইতিমধ্যে পত্ৰ প্ৰেৰণ কৰিছে আৰু দুই এদিনতে তেওঁ চি এম ভিজিলেন্সৰ জেৰাৰ সন্মুখীন হ'ব আৰু ইতিমধ্যে তেওঁ যিহেতু অৱসৰপ্ৰাপ্ত এগৰাকী বিষয়া তেওঁক কেনেধৰণে গ্ৰেপ্তাৰ কৰা হ'ব বা সেই সকলোখিনি বিষয় ইতিমধ্যে গৃহ বিভাগলৈ এখন পত্ৰ প্ৰেৰণ কৰিছে মুঠতে দুগৰাকী বিষয়া এগৰাকী নিলম্বিত এ ডি চি সুকন্যা বৰা আন এগৰাকী হৈছে লোক নিৰ্মাণ বিভাগৰ অৱসৰপ্ৰাপ্ত অভিযন্তা ছামেদ আলী এওঁলোকৰ এতিয়া অকথিত আখ্যান এটাৰ পাছত এটাকৈ উন্মোচন হ'বলৈ ধৰিছে মুঠতে অতি ভয়ংকৰ এইসকল চৰকাৰী বিষয়ে নিজৰ কাৰ্যকালত এটা সময়ত কি কি যে কৰা নাছিল শুনি এতিয়া সকলোৰে চকু কপালত উঠিছে